নাজিৰাৰ ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত চি এম ভিজিলেন্সৰ অভিযান। দুৰ্নীতি নিবাৰকৰ শাখাৰ জালত লাটমণ্ডল দিগন্ত বৰুৱা ট্ৰেচমেপ আৰু ডাক নম্বৰৰ প্ৰমাণ পত্ৰ প্ৰদানৰ নামত উৎকোচ লৈ হাতেলুতে ধৰা পৰিল দিগন্ত বৰুৱা। বৰ্তমানেও কাৰ্যালয়টো বিভিন্ন নথি পত্ৰ পৰীক্ষণ চলি আছে চি এম ভিজিলেন্সৰ। নাজিৰাৰ ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ এজন লাটমণ্ডলৰ বিৰুদ্ধে এই অভিযান অব্যাহত। ট্ৰেচমেপ আৰু লেণ্ড হোল্ডিং চাৰ্টিফিকেট এটাৰ কাৰণে মই এপ্লাই কৰিছিলোঁ, তেওঁ চলাইছিলোঁ। অহাৰ পাছত তেওঁ ক'লে যে পইচা 10,000 লাগে। মই ক'লোঁ দুদিনৰ পিছত পইচাটো মই যোগাৰ কৰি আহিম। তেওঁ ফোনত মোক মানে বাৰে বাৰে পইচা বিচাৰি থাকে, কমচে কম দিনটোত মানে ডেইলি আপোনাৰ 15-20 বাৰ তেনেকৈ ফোন কৰে আৰু অলপ অভদ্ৰামী কৰি কথা কয় মানে। তাৰপিছতে মই ক'লোঁ যে পইচাটো ইমান দিব নোৱাৰিম, কিবা এটা কম বেছ কৰক। কিমান আছে মোৰ পইচা? 7,000 দিব পাৰিম। হ'ব লৈ আছোন বুলি ক'লে। তাৰপিছত সেই হিচাপত মই আজি আহিছিলোঁ আৰু এই ইমান অভদ্ৰামী কোৱাৰ কাৰণে মই ভিজিলেন্সক জনাবলৈ বাধ্য হ'লোঁ। তাৰপিছত এতিয়া ভিজিলেন্স কালি আহিলে, আহি পেলাই কথা বতৰা পাতি আজি আহিলোঁ। আজি মোৰ পৰা তেওঁ 5,000 টকা নগদ ধন লৈছে আৰু 5,000 টকা পিছত দিবলৈ ক'লে। তেখেতক হাতলতে ধৰিছে নে ভিজিলেন্স? এতিয়া কি নাম তেখেতৰ? দিগন্ত বৰুৱা। আগতে এটা কাম দিছিলো, সেইটো মই নাজানো যে কিমান খৰচ হ'ব কি হ'ব। সেইটো তেওঁ এবাৰ ল'লে, সেইটো ল'লে আৰু অলপ যিটো হৈ গ'ল এতিয়া সেইটো এইবাৰ মানে আকৌ মই তাৰপৰা সেইবাৰ কাম হোৱাৰ পিছত তেওঁ মানে পইচাও লয় আৰু কামো কৰি নিদিয়ে। কিমান কি লাগে আমিতো নাজানো সাধাৰণ মানুহ। তো সেই হিচাপে মোক পিছত এইখিনি কাম কৰাৰ পিছত ক'লে যে DC অফিচত গৈ পেলাই কামটো লটকি আছে, তাতে মই গৈ পেলাই আকৌ এই কামখিনি ৰাত কৰালোঁ। সেই কৰালোঁ বুলি তেওঁ জনোৱাৰ পিছৰ পৰা আকৌ তেওঁ ফোনত পইচা বিচাৰিবলৈ ধৰিলে মোক। তাৰপৰা মই ক'লোঁ ছাৰ মোৰ ট্ৰেচমেপখন লাগে, লেনহ'ল্ডিং চাৰ্টিফিকেটখন লাগে। তো সেইকাৰণে আকৌ তেওঁ পইচা বিচাৰিছে, বাৰে বাৰে ডেইলি ফোন কৰে মানে, মোৰ টাইম টেবুল নাই। এতিয়া বৰ্তমান 10,000 কৰিলে 5,000 টকা লৈছিলে, 5,000 টকা মোক একাউণ্ট মাৰিবলৈ কৈছিলে অলপ দেৰিকৈ। ঠিক আছে।